এল পি আৰু ইউ পি টেট উত্তীৰ্ণসকলৰ কাৰণে এটা ভাল খবৰ আছে আৰু এটা বেয়া খবৰ আছে। আপোনালোকে চাগৈ গমেই পাইছে যে 9354টা যি এল পি ইউ পি শিক্ষকৰ অনলাইন প্ৰক্ৰিয়া বৰ্তমান 15 ফেব্ৰুৱাৰী পৰ্যন্ত চলিব অনলাইন আবেদন। এই প্ৰক্ৰিয়াত এতিয়া হাইকোৰ্টৰ এটা নিৰ্দেশ আহিছে, সেই হাইকোৰ্টৰ নিৰ্দেশ অনুসৰি হাইকোৰ্টৰ চূড়ান্ত ৰায়ৰ ওপৰতহে নিৰ্ভৰ কৰিব এই 2021 চনৰ 18 ছেপ্টেম্বৰত প্ৰকাশিত বিজ্ঞাপনৰ ভিত্তিত হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়া। অৰ্থাৎ একাংশই হাইকোৰ্টৰ দ্বাৰস্থ হৈছে আৰু এই দ্বাৰস্থ হোৱা খবৰটোৰ লগতে মই আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছোঁ আৰু লগতে এটা বেয়া খবৰো দিব বিচাৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, প্ৰথমতে এই বাতৰিটো আপোনালোকে চাই লওক, গোটেই কথাখিনি আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিলে গোটেই কথাখিনি পৰিষ্কাৰকৈ গম পাব। এতিয়া বাতৰিত এই খবৰটো ওলাইছে, শিক্ষকতাৰ অভিজ্ঞতাৰ শিতানত দিয়া নাই নম্বৰ, কৰ্মৰত 102 জন ঠিকাভিত্তিক শিক্ষকে দাখিল কৰিলে লেখ আবেদন। প্ৰাথমিক শিক্ষা বিভাগৰ 9354টা শিক্ষক পদৰ নিযুক্তি প্ৰক্ৰিয়া ন্যায়ালয়ৰ মেৰ পেছত সোমাই পৰিছে। নিযুক্তি প্ৰক্ৰিয়াত শিক্ষকতাৰ অভিজ্ঞতাৰ শিতানৰ নম্বৰ নিদিয়াক লৈ পেলাই এখন লেখ আবেদন দাখিল কৰিছে 102 জনকৈ ঠিকাভিত্তিক শিক্ষকে। আৰু এই লেখ আবেদনখনৰ ওপৰত অলপতে শুনানি গ্ৰহণ কৰি পেলাই উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ যি সঞ্জয় কুমাৰ মেধিৰ এজনীয়ে বিচাৰপীঠ আছিলে, 4 সপ্তাহৰ সময় দি প্ৰাথমিক শিক্ষা বিভাগ, প্ৰাথমিক শিক্ষা সঞ্চালকালয়, সৰ্বশিক্ষা অভিযান মিছন সঞ্চালক আৰু নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনলৈ জাননী জাৰি কৰিছে। আৰু লগতে ন্যায়ালয়ে স্পষ্ট কৰি দিছে যে বিজ্ঞাপনৰ ভিত্তিত সম্পন্ন হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়া আদালতৰ চূড়ান্ত ৰায়ৰ ওপৰতহে নিৰ্ভৰ কৰিব। উল্লেখযোগ্য যে 2021 চনৰ 18 ছেপ্টেম্বৰত শিক্ষা বিভাগে 9354টা শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ কৰি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে। কিন্তু এনে নিযুক্তি প্ৰক্ৰিয়াত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকৰ বাবে অভিজ্ঞতা শিতানৰ নম্বৰ প্ৰদানৰ কোনো ব্যৱস্থা কৰা নহ'ল, যাক লৈ ক্ষোভ প্ৰকাশ কৰি ইকবাল আহমেদ লস্কৰসহ 102 জন ঠিকাভিত্তিক শিক্ষকে ন্যায়ালয়ৰ দ্বাৰস্থ হয়। গুচৰীয়া শিক্ষকসকলৰ হৈ অধিবক্তাই ন্যায়ালয়ত যুক্তি দৰ্শাই যে মাধ্যমিক শিক্ষা বিভাগৰ অধীনত যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাত শিক্ষকতাৰ অভিজ্ঞতাৰ শিতানৰ নম্বৰ প্ৰদানৰ ব্যৱস্থা আছে, কিন্তু প্ৰাথমিক শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়াত এনে ব্যৱস্থা হোৱা নাই। অৱশ্যে শুনানিকালত অসম চৰকাৰৰ মহাধিবক্তা দেৱজিৎ শইকীয়াই যুক্তি দৰ্শাই যে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ বিধি ব্যৱস্থাৰ মাজেৰে আৰম্ভ কৰা হৈছে, নিৰ্ধাৰিত নীতি নিয়ম অনুসৰি অভিজ্ঞতাৰ ভিত্তিত অগ্ৰাধিকাৰ দিয়াৰ ব্যৱস্থা ৰখা হোৱা নাই। কিন্তু গুচৰীয়া পক্ষৰ অধিবক্তাই 2005 চনত সংশোধিত বিধিৰ প্ৰসংগ উল্লেখ কৰি অসম চৰকাৰৰ মহাধিবক্তাগৰাকীৰ যুক্তি খণ্ডন কৰে। ইয়াৰ পিছতে উচ্চ ন্যায়ালয়ে চৰকাৰী পক্ষসমূহলৈ জাননী জাৰি কৰে। লগতে 2021 চনৰ 18 ছেপ্টেম্বৰত প্ৰকাশিত বিজ্ঞাপনৰ ভিত্তিত সম্পন্ন হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়া আদালতৰ চূড়ান্ত ৰায়ৰ ওপৰতহে নিৰ্ভৰ কৰিব বুলি নিৰ্দেশনাটোত উল্লেখ কৰিছে উচ্চ ন্যায়ালয়ে। এতিয়া আপোনালোকক মই ভিডিঅ'টোত কৈছিলোঁ যে এটা বেয়া খবৰ, এটা ভাল খবৰ। এতিয়া বেয়া খবৰটো এইটোৱেই হৈছে যে যিসকলে আগতে নিযুক্তি লাভ কৰা নাই আৰু কোনো ধৰণৰ অভিজ্ঞতাৰ ভিত্তিত নম্বৰ পোৱাৰো সুযোগ নাই, সেইসকলৰ কাৰণে এইটো এটা বেয়া খবৰ। কাৰণ এল পি আৰু ইউ পিৰ যি নিযুক্তি প্ৰক্ৰিয়া 9354টা শিক্ষক নিযুক্তিৰ যি প্ৰক্ৰিয়া সুকলমে হৈছে, মানে হ'বলৈ গৈ আছে, আৰু আপোনালোকে জানেই যে 15 ফেব্ৰুৱাৰীৰ ভিতৰত 2021ত টেট পাছ কৰাসকলে পুনৰ অনলাইন আবেদন কৰিব লাগিব আৰু আগৰখিনি আগতেই কৰিলে, আৰু 15 ফেব্ৰুৱাৰীৰ পিছতে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি যোৱাৰ যিটো এটা মসৃণ পথ হৈ আছিলে, কিন্তু হাইকোৰ্টৰ যিটো ৰায় দিলে, যে সেই ৰায়ে ক'লে যে হাইকোৰ্টৰ যিটো মানে সিদ্ধান্ত, সেই সিদ্ধান্তৰ ওপৰতহে, আদালতৰ চূড়ান্ত ৰায়ৰ ওপৰতহে নিৰ্ভৰ কৰিব। গতিকে যিসকলে আগতে কোনো ধৰণৰ এপইণ্টমেণ্ট পোৱা নাছিলে, ফ্ৰেছ কেণ্ডিডেট যিসকল, মানে তেওঁলোকে টেট পাছ কৰিছে বা ডি এল এড কৰিছে, হয় হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেট বা মাষ্টাৰ ডিগ্ৰী কৰিছে, যিয়েই নহওক সেইসকলৰ কাৰণে এইটো এটা বেয়া খবৰ, কাৰণ গোটেই প্ৰক্ৰিয়াটোত এটা স্থবিৰতা আহি গৈছে। আৰু ভাল খবৰ এইখিনিতে আপোনালোকে গোটেই খবৰটোৰ পৰা গম পাই গ'ল যে ইয়াতে যিটো ভাল খবৰ আহি আছে সেইটো হৈছে ঠিকাভিত্তিক শিক্ষকসকলৰ কাৰণে ভাল খবৰ আহিছে।
আদালতত অসম চৰকাৰৰ মহাধিবক্তা দেৱজিৎ শইকীয়া ডাঙৰীয়াৰ যুক্তি যিহেতু খণ্ডন কৰিব পাৰিছে গুচৰীয়া পক্ষই, গতিকে গুচৰীয়া পক্ষই যুক্তি খণ্ডন কৰাৰ পৰিপ্ৰেক্ষিততহে আদালতে এইটো এটা নিৰ্দেশ দিছে। গতিকে ইয়াৰ পৰা এটা প্ৰমাণিত হয় যে হাইস্কুলত যেনেকৈ ঠিকাভিত্তিক শিক্ষকসকলক অভিজ্ঞতাৰ ভিত্তিত নম্বৰ প্ৰদানৰ ব্যৱস্থা কৰিছে হাইস্কুলৰ নিযুক্তি প্ৰক্ৰিয়াত, সেই তেনে এটা প্ৰক্ৰিয়া হ'বলৈ গৈ আছে এল পি আৰু ইউ পিত। গতিকে ঠিকাভিত্তিক শিক্ষকসকলৰ কাৰণে আহি আছে ভাল খবৰ, আৰু ঠিকাভিত্তিক শিক্ষক নোহোৱাসকলৰ কাৰণে নিশ্চয় এইটো এটা বেয়া খবৰ। গতিকে একেটা খবৰতে এটা একাংশৰ কাৰণে ভাল খবৰ আৰু একাংশৰ কাৰণে বেয়া খবৰ, এই কথাখিনিকে মই আপোনালোকক জনালোঁ। এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিসমূহ পাবলৈ ইউটিউবত নিয়মীয়াকৈ চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।